ষ্টক ট্ৰেডিঙৰ নামত যিটো ফ্ৰডুলেণ্ড ট্ৰেঞ্জেকশ্যন হৈছে আৰু বিভিন্ন মানুহৰ টকা পইচা অনৈতিকভাৱে ডিপজিটৰ নামত লৈ তেওঁলোকে নিজৰ ব্যক্তিগত স্বাৰ্থত ব্যৱহাৰ কৰিছে তেনেকুৱা বত্ৰিশটা গোচৰ চি বি আইক দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই গোটেই বত্ৰিশটা গোচৰ চি বি আইৰ তদন্ত কৰিব মোৰ যোৱা দিল্লী ভ্ৰমণৰ সময়ছোৱাত ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াৰ লগত মই আলোচনা কৰিছিলোঁ আৰু তেখেতেও চি বি আইক এই গোচৰ দিয়াত সন্মতি প্ৰকাশ কৰিছিলে আৰু এই গোচৰটো ট্ৰেন্সফাৰৰ প্ৰক্ৰিয়া এমাহ সময় লাগিব কাৰণ তেওঁলোকে ডি অ' পি টিৰ পৰা ন'টিফিকেশ্যন কৰিব লাগিব ইয়াৰ কিছু প্ৰচেছ আছে কিন্তু আমি আজিৰ কেবিনেটত এইটো সিদ্ধান্ত লৈছোঁ যে এই গোটেইকেইটা কেছ আমি চি বি আইক দিম আৰু চি বি আই নোলোৱালৈকে অসম পুলিচে চাই থাকিব কিন্তু ডিটেইল ইনভেষ্টিগেশ্যনটো চি বি আই কৰিব আৰু আমি আশা কৰিম যে যিমান সোনকালে পাৰি চি বি আই ল'ব পাৰে আমাৰ মুখ্য সচিবেও ডাইৰেক্টৰ চি বি আইৰ লগত কথা পাতিছে তেওঁ সন্মতি জনাইছে যে মই আমি কেছকেইটা ল'ম গতিকে বত্ৰিছটা গোচৰ এতিয়ালৈকে আমি পঞ্জীভূত কৰিছোঁ বত্ৰিছটা গোচৰ আমি চি বি আইক দিম কেবিনেটে এইটো সিদ্ধান্ত লৈছে যে আৰু যদি ভৱিষ্যতে এনেকুৱা কিছু গোচৰ আহে যি যি ট্ৰেডিং এপ বা ট্ৰেডিং ব্যৱসায়ী এতিয়াও আমাৰ চকুত পৰা নাই কিন্তু গাঁৱে ভূঞে সৰু সুৰাকৈ কৰি আছে তেনেকুৱাও গোচৰ যদি আমাৰ নটিছলৈ আহে আমি তেওঁলোককো এই বত্ৰিছটা গোচৰৰ লগত সংযোজিত কৰি দিম যাতে এটা নিৰপেক্ষ তদন্ত হ'ব পাৰে